নমস্কার বন্ধু সকল, মই মেৰি ইউটিউব চেনেলটোলৈ সকলোকে স্বাগতম জানাইছোঁ। আপোনালোকে সুধি আছিল মেৰি বাইদেউ কিয় ভিডিঅ' দিয়া নাই, মেৰি বাইদেউ কিয় ভিডিঅ' দিয়া নাই, আহকচোন ভিডিঅ'টোৰ মাজলৈ যাওঁ। মেৰি বাইদেউ কিয় ভিডিঅ' দিয়া নাই, বন্ধুসকল অকণো স্কিপ নকৰাকৈ চাই থাকিলে আপোনালোকে মেৰি বাইদেউ কি হৈছে জানিব পাৰিব। দেখিছে মেৰি বাইদেউ কিদৰে বেডত শুই আছে, কিয়নো মেৰি বাইদেউ এনেকৈ বেডত শুব লগা হ'ল আচলতে আমি চাওঁ আহকচোন। আজি 5 দিন হ'ল তেওঁক একো খাব দিয়া হোৱা নাই, পানী এটোপাও খাব দিয়া হোৱা নাই। 5 দিন লখিমপুৰ মেডিকেল কলেজতে তেওঁ এনেদৰে আছে। মেৰি বাইদেউ আচলতে বিশেষ বেমাৰত ভুগি আছে। আমি জানিব পাৰিছিলোঁ মেৰি বাইদেউ হঠাতে পেটৰ বিষ আৰু জ্বৰ হৈছিল, আৰু লগে লগে আমি মেডিকেল কলেজত ভৰ্তি কৰা হৈছিল লখিমপুৰৰ। সেই দিন ধৰি মেৰি বাইদেউ খোৱা বোৱা সকলো বন্ধ কৰা হৈছে, পানী এটুপিও মেৰি বাইদেউ খোৱা নাই, অকল চেলাইন, তাৰ বাহিৰে একো খাবই দিয়া হোৱা নাই। অৱশেষত জানিব পৰা গৈছে মেৰি বাইদেউ জীৱি, তেওঁৰ অপাৰেশ্যন এতিয়ালৈকে হোৱা নাই। তেওঁৰ অপাৰেশ্যন হ'ব, কিন্তু এতিয়ালৈকে কোন তাৰিখে অপাৰেশ্যন হ'ব সেয়াও সঠিক ক'ব পৰা হোৱা নাই। বন্ধুসকল আপোনালোকে সকলোৱে আশীৰ্বাদ কৰক মেৰি বাইদেউ সুস্থ হৈ আকৌ আপোনালোকৰ মাজলৈ ঘূৰি আহে, আৰু আপোনালোকৰ মাজত লৈ সদায় ভিডিঅ' আপোনালোকক দি থাকিব পাৰে। তাৰে আশাৰে আজি ভিডিঅ'টো মই সামৰণি মাৰিলোঁ।